বিভিন্ন দাবীরে যেহেতু আজি এক তারিখ আর এক তারিখে আন্তর্জাতিক শ্রমিক দিবসের দিনাখনে যেহেতু কেব যখন চালক আছে চালকসকলে প্রতিবাদী কার্যসূচী গ্রহণ করেছে আর মূর যেহেতু পিছফালে যে দেখিছে যেসমূহ কেব আছে সেই কেবসমূহ ইয়াত রখায় আর জাপরিখ যখন খেলপথার আছে সেই খেলপথারত এই সমূহ গুৱাহাটী বিভিন্ন স্থানৰ যি কেব আছে কেবসমূহ ৰখাই এনেদৰে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু তেওঁলোকৰ মূলত বিভিন্ন দাবী আছে সেই দাবীসমূহনো কি তাকে জানিবলৈ আমি যিহেতু চেষ্টা কৰিম আপোনালোকে আজি এই যিহেতু অনশন কাৰ্যসূচী বা এই প্ৰতিবাদ কৰাৰ মূল কাৰণ কি আজি আপোনালোকে যিহেতু কেব চলাচল বন্ধ হৈ গৈছে সমগ্ৰ যদি চাব যায় গুৱাহাটী মহানগৰ আচলতে এইটো একচুৱেলি আমাৰ প্ৰতিবাদ নহয় আমি আজি ইয়াত একত্ৰিত হৈছোঁ আমাৰ যিটো শ্ৰম আমি দিনটোত যিটো শ্ৰম কৰি যিটো উচিত মূল্য পাব লাগে সেই মূল্যখিনি আমি কোনো দিনে পোৱা নাই আজি দুবছৰ ধৰি পোৱা নাই বাকী আমি চৰকাৰৰ কথা নকওঁ কৈ কৈ আমি হাৰি গ'লোঁ এতিয়া আমাৰ চালকসকল আমি আজি একত্ৰিত হৈছোঁ এইটোৰ কাৰণে যি বহিৰাগত বণিক গোষ্ঠী যি আমাৰ শোষণ লুণ্ঠন চলাই আছে যি আমাৰ তেজ সুপি আছে আজিৰ দিনটোত যি আমাৰ আজি ঘৰ নচলে আমি ল'ৰা ছোৱালীক কিনি টিউচন দিয়াৰ আমাৰ কোনো ধৰণৰ আমাৰ সামৰ্থ নোহোৱা হৈছে গাড়ীৰ EMI দিব নোৱাৰোঁ তেল ভৰাব নোৱাৰোঁ মোবিল চাৰ্জ কৰিব নোৱাৰোঁ ইত্যাদি ইত্যাদি গতিকে এইবিলাকৰ পৰা আমি পৰিত্ৰাণ পাবলৈ যি আপোনাৰ বহিৰাগত কেচপিয়া এপ আছে যাক মই ব্যক্তিগতভাৱে কি আচলতে হয় যাক মই ব্যক্তিগতভাৱে মই বৰ্জন কৰিব বিচাৰিছোঁ চিৰদিনলৈ উবেৰ যাৰ যি উবেৰে মোক আজি জুৰুলা কুৰুলা খুৱাইছে আজি দুবছৰ ধৰি মই তাক ব্যক্তিগতভাৱে মই নাম দিছোঁ ৰক্ত পিপাসু উবেৰ এইখিনিয়ে ধন্যবাদ উবেৰ আৰু ওলা যিটো চলাৰ পিছতে আপোনালোকৰ আচলতে জীৱন নিৰ্বিকা অকণমান অসুবিধা হৈ পৰিছে নহয় জানো অসুবিধা মানে আমাৰ মাজৰ পৰা 12 জন এতিয়ালৈকে হেৰুৱালোঁ আৰু আমি অনুৰোধ ৰাখিম আমাৰ সতীৰ্থবৃন্দক যাতে আজিৰ পৰা উবেৰবোৰ সেই দানৱ ৰক্তপিয়াঠো যাতে অনলাইন নকৰে অন্য অন্য বিকল্প আছে তাত গাড়ী অনলাইন থাকক আৰু এই উবেৰৰ সুখন নীতি শেষ কৰিব নোৱাৰিম আমাৰ যিটো জীৱন জীৱিকা যৌৱন আমাৰ সকলোবোৰ শেষ কৰিলে আজি প্ৰায় চালকৰে বেমাৰ যদি চেক কৰিব যায় প্ৰায় সতীৰ্থবৃন্দকৰ বেমাৰ দিনটো সৰু সৰু সেই মেজ বকচৰ নিচিনা গাড়ীখনত দানিতাদ হৈ বহি থাকে ভাড়া এটাৰ পিছত এটা আহে কিন্তু আমাৰ যিটো শ্ৰমৰ উচিত মূল্য পাৰ কিলোমিটাৰ 7 টকাৰ পৰা 8 টকা দিয়ে সেইকাৰণে আজি আপোনালোকে TV যোগেদি ক'ব খুজিছোঁ উবেৰক আপোনালোকে কিমান দিন অত্যাচাৰ কৰিব কিন্তু আমি সিমান দিনলৈ যুঁজি যাম উবেৰৰ ইয়াৰ পৰা নচ্ছাত কৰিহে এৰিম আপোনালোকে বিকল্প কি বিচাৰিছে চৰকাৰৰ ফালৰ পৰা কি বিচাৰিছে আপোনালোকে ইয়াৰ ওপৰতো প্ৰতিবাদ কৰিছিলে বা বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছিলে বিচাৰিছে কি আপোনালোকে আপুনি ভাল প্ৰশ্ন কৰিছে সেইটো কথা মই ক'ম বুলি ভাবিছোঁ চৰকাৰৰ মানে আলোচনাত বিশেষকৈ দ্বিতীয় অফিচৰ আলোচনাত মই 3 বাৰমান উপস্থিত আছিলোঁ মই হিমাংশু দাস ডাঙৰীয়াৰ কথাটোৱে ক'ম এই তেওঁলোক আমাৰ অভিভাৱক এজ এ বিষয়া হিচাপে তেওঁলোক আমাৰ অভিভাৱক অভিভাৱকৰ লগত আমি সমস্যাৰ সমাধান কৰিব যাওঁ তেওঁ উল্টাই আমাক দম মাৰিহে কিছুমান কথা ঠাণ্ডা কৰিব বিচাৰে কিন্তু সমস্যাৰ সমাধান কৰিব নিবিচাৰে আশা কৰিছোঁ তেওঁ যি স্থলত এজন ভাল অভিভাৱক হ'ব বিচাৰিছে আমাৰ কথাখিনি বুজি মিলি আমাৰ যিটো সমস্যা সেই সমস্যাটো সমাধান কৰাৰ কাৰণে তেওঁ চেষ্টা কৰক এই ক্ষেত্ৰত বহুতবাৰ DC বা কমিশনাৰৰ লগতো আলোচনা হৈ গৈছে বিশেষকৈ তেওঁৰ মাধ্যমেদিয়ে বেছি আগবাঢ়ে হিমাংশু প্ৰসাদ দাস ডাঙৰীয়াৰ দ্বাৰা এনফোর্সমেন্ট দ্বিতীয় তেওঁ কিন্তু কোনো কামতে আমাৰলৈ আজিলৈ সাকসেছ কৰিব নোৱাৰিলে দুঃখিত মই নামটো ক'ব লগা হৈছে তাৰ বাবে তেওঁ যেন মোক ক্ষমা কৰে কিন্তু উপায়বিহীন হৈ মেলে কথাখিনি ক'ব লগা হৈছে ধন্যবাদ এতিয়া আপোনালোকে বিচাৰিছে কি আৰু যদি চাব যায় এক প্ৰকাৰ আপোনালোকৰ যথেষ্ট অসুবিধা হৈ পৰিছে নহয় জানো এতিয়াতো আমাৰ যিখিনি চালক আছে গোটেইখিনিৰ প্ৰত্যেকজন ব্যক্তিৰে অসুবিধা হৈ আছে আৰু আমাৰ এখেতসকলে ক'লে বাকীখিনি আচলতে মই আজি 3 বছৰ আগত ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ছাৰক নিজে লগ ধৰিছিলোঁ এখন লিখিত দিছিলোঁ যে তাত আমাক কেনেদৰে লুণ্ঠন চলোৱা হৈছে কেনেদৰে অত্যাচাৰ হৈছে এই গোটেইখিনি বিষয়বস্তু লিখি মই CM ছাৰক নিজ হাতেৰে আগবঢ়াই দিছিলোঁ ছাৰে কৈছিল যে এইখিনি সমস্যা সমাধান আমি কৰি দিম তাৰপিছত এতিয়ালৈকে কিন্তু আজিলৈকে একো খবৰ অহা নাই কিবা সময়সীমা নিৰ্ধাৰণ কৰি দিছে নে আপোনালোকে যিবোৰ অসুবিধা বা যিবোৰ সমস্যা সেই সমস্যাবোৰ দূৰ কৰিব বাবে চৰকাৰ কিবা সময় বান্ধি দিব নে আপোনালোকে সময়সীমাটো আমি তেনেকৈ বান্ধি দিব নোৱাৰোঁ যিহেতু আমি চালকহে এতিয়া আমাৰ মানে প্ৰতিবাদ আমাৰ বেলেগৰ লগত নাই আমাৰ হ'ল উবাৰৰ লগত কাৰণ উবেৰ চলাই আমাৰ মাজৰ পৰা বহু চালক গুচি গৈছে আত্মহত্যা পৰ্যন্ত কৰিছে আমি সেই মানুহজনক আমি নৱগ্ৰহ জ্বলাব গৈছিলোঁ সেই মহিলাগৰাকী যেনেকৈ কান্দিছে সেই শিশুটো দুবছৰীয়া শিশুটো যিটো যেনেকৈ কান্দিছে আমাৰ অন্তৰ একদম ভাঙি গৈছে সেই চকু পানী দেখি সেইকাৰণে আমি একমাত্ৰ উবেৰক বয়কট কৰিছোঁ কাৰণ উবেৰ চলোৱা প্ৰতিজন ল'ৰা বেমাৰত পৰি গৈছে ভৰিৰ বিষ কোমৰৰ বিষ কিডনী বেয়া হৈছে কাৰণ কি উবেৰ চলাই যদি ঘৰ চলাবলগীয়া হয় 15-14 ঘণ্টা কাম কৰিব লাগে আৰু 15-14 ঘণ্টা গুৱাহাটীত এজন চালকে গাড়ী চলাই চলাব নোৱাৰে ইমান যানজঁটৰ মাজত সেইকাৰণে আমি উবেৰ বাদ দিছোঁ আৰু বাকী বহুত এপ আছে ৰাইজে পাব ৰাইডাৰে এপ পাব
আপনাদের জানে বহুতকিটা এপ আছে, আমি নাম নক, আপনাদের সেই এপত আমার বুকিং করা পাব, এভেলেবল থাকবে। উবের মানে আপনাদের উবের নচলার একটা সিদ্ধান্ত গ্রহণ করেছে নয় জানো? উবের যে এপ আছে এপত নচলার সিদ্ধান্ত গ্রহণ করেছে। হয়, উবেরে যে শোষিত আর লুণ্ঠিত করে আছে, এই শোষিত লুণ্ঠিত হয়ে আমার চালক সমূহ প্রায় 12-14 জনে আত্মহত্যা পথ বাছি লৈছে। গতি এটা এনেকা একটা অবস্থা হয়েছে, যু আর্নিং আমি 8 ঘন্টাত 16 সনত পাইছিল 2016, এতিয়া সেই একে আর্নিংটা পাবলৈ হলে আমি 14 ঘন্টা গাড়ি চলাব লাগে। অতিকে আমি দুর্বল হয়ে গেছো, অতিকে আমার শারীরিক অবস্থা এটা বর্তমান বেয়া। গতি অনুরোধ করছো, আমার বাপুকি স্বরূপ একটা বিভাগ আছে, সেই বিভাগে হল পরিবহন বিভাগ। পরিবহন বিভাগক অনুরোধ করছো যাতে এই সংক্রান্তটুত তেখেতলোকে অকমান চোয়া চিতা করে সরকারের লগত আলাপ আলোচনা করে আমার এই চালকখিন অকমান সকা দিব পারে, তার অনুরোধ জানালো। যদি আপনার যুব সিদ্ধান্ত বা যুব আপনার দাবি সেই দাবি মানি নলে পুনের এনেকা ধরনের আপনাদের স্ট্রাইক করব? নিশ্চয়, যদি আমার এই দাবিসমূহ মানি নলয়, আমি চালক ঐক্য মঞ্চ তরফের আমি যেটা ইলেকশন পার হব, ইলেকশনের পার হওয়ার পেছতেই আমি একটা সিদ্ধান্তত উপনীত হম যে আমি রাজপথ পর্যন্ত আমি গাড়ি রাখি প্রতিবাদ করা আরম্ভ করি। এই কমপ্লিট রাজপথ বন্ধ হয়ে যাওয়ার একটা সিদ্ধান্ত আমি চালক ঐক্য মঞ্চের তরফের আমি একটা সিদ্ধান্ত লম। ধন্যবাদ জ্ঞাপন করছো। আর ইয়ে আসলে যেহেতু ক্যাব চালকসকল উবেরের বিরুদ্ধে প্রতিবাদী করে আসলে লুণ্ঠন চলার অভিযোগ উত্থাপন করে প্রতিবাদী কার্যসূচী গ্রহণ করেছে। আর আজ আন্তর্জাতিক শ্রমিক দিবসের দিনখনে যে জাপরিকো খেলপথার আছে, সেই জাপরিকো খেলপথার কেবা শতাধিক যে উবের যে ক্যাব চালক আসলে ক্যাব চালকসকলে গাড়ি রখায় সমগ্র গুয়াহাটি মহানগরী আজি কোন ধরনের যাতায়াত করা নাই বা কোন ধরনের ব্যবস্থা করা ক্যাব চালকসকলে গাড়ি চলা নাই, তার সলনি ইয়াত প্রতিবাদী কার্যসূচী গ্রহণ করা দেখবলে পাওয়া গেছে।